নমস্কাৰ দৰ্শকসকল, আজি আমি এটা টপিক ডিছকাছ কৰিম ইউৰোপিয়ান এক্সপ্ল'ৰাৰ্ছৰ বিষয়ে। 15-16 শতাব্দীৰ সময়ত যেতিয়া ইউৰোপিয়ান এক্সপ্ল'ৰাৰ্ছবিলাকে পৃথিৱীৰ বিভিন্ন ঠাইলৈ বিশেষকৈ নৌবাহিনীৰ দ্বাৰা যাবলৈ আৰম্ভ কৰিছিলে, এক্সপ্ল'ৰেশ্যন আৰম্ভ কৰিছিলে, তেতিয়া তেওঁলোকে যাত্ৰা যেতিয়া আৰম্ভ কৰিছিল, ডেট ৱাজ মেজৰলি ফ্ৰম দি ৱেষ্টাৰ্ণ কোষ্ট অফ ইউৰোপ। তাৰ পৰা তেওঁলোকে আটলাণ্টিকেৰে নৰ্থ আমেৰিকা গৈছিলে, আটলাণ্টিকৰ পৰা তেওঁলোকে পেচিফিকলৈকে গৈছিলে, তাৰ লগতে চাউথ এছিয়ান কণ্টিনেণ্টৰ লগতে ইভেন অষ্ট্ৰেলিয়া মহাদেশো গৈ পাইছিলে। অষ্ট্ৰেলিয়া মহাদেশ গৈ পোৱাৰ পাছত 1770 চনত যেতিয়া কেপ্টেইন জেমছ থমাছ কুক নামৰ এজন চেইলাৰে অষ্ট্ৰেলিয়াৰ ইষ্ট কোষ্ট গৈ পালে, তাত তেওঁলোকৰ এটা বহুত ইণ্টাৰেষ্টিং ঘটনা হ'ল। আহক সেই ঘটনাটো আমি চাই লওঁ। এই ঘটনাটোৰ আজিৰ আমাৰ মুখপাত্ৰ হ'ল দি এবৰিজিনেল পিপল অৰ দি লোকেল ট্ৰাইবেল ইণ্ডিজিনাছ পিপল অফ অষ্ট্ৰেলিয়া। কেপ্টেইন কুকে যেতিয়া 1770 চনত যেতিয়া অষ্ট্ৰেলিয়াৰ ইষ্ট কোষ্ট গৈ পালে, তেতিয়া তেওঁলোকে যেতিয়া সমুদ্ৰৰ তীৰত নামিলে, তেওঁলোকে দেখিলে যে এটা জন্তুৱে নিজৰ পোৱালীবিলাকক নিজৰ বডিৰ ভিতৰতে থকা এটা পাউচ এটাৰ ভিতৰত ভৰাই পিনে ইফালে সিফালে জঁপিয়াই আছে। আৰু তেওঁলোকে দেখিলে যে সমুদ্ৰৰ তীৰত তাত লোকেল ট্ৰাইবেল পিপলো বসবাস কৰি আছে। ইউৰোপিয়ানসকল ইনকুইজিটিভ হৈ গ'ল, তেওঁলোকৰ জানিব ইচ্ছা গ'ল। তেওঁলোকে গৈ পিনে তাৰে মাজৰে এজন এবৰিজিনেল মানুহক সুধিলে, এই জন্তুটো যে জঁপিয়াই আছে, হোৱাট ইজ দ্য নেম অফ দ্য এনিমেল? এই জন্তুটোৰ নামটো কি? তেতিয়া এবৰিজিনেলজন মানে অকণমান কনফিউজ হৈ গ'ল। তেওঁ ক'লে কেংগেৰু। তাৰপিছত ইউৰোপিয়ানজনে আকৌ সুধিলে, নহয় মই সুধিছোঁ যে এই জন্তুটো যে জঁপিয়াই আছে, এই জন্তুটোৰ নাম কি? আকৌ এবৰিজিনেলজনে ক'লে কেংগেৰু। তেতিয়া সেই ইউৰোপিয়ানসকলে ভাবিলে যে আচ্ছা, এই জন্তুটোৰ নামেই কি জানি কেংগেৰু হয়। তাৰপিছত কি হ'ল, যেতিয়া কেইবাটাও দশক গুচি গ'ল, পাৰ হৈ গ'ল, বিভিন্ন ধৰণৰ লিংগুইষ্টিক ৰিচাৰ্চ কৰিলে। ইউৰোপিয়ানসকলতো ভালেই আছিলে সেইটো কাম কৰিবলৈ। যেতিয়া তেওঁলোকে এবৰিজিনেল লেংগুৱেজৰ ওপৰত ৰিচাৰ্চ কৰিলে, তেওঁলোকে জানিবলৈ পালে যে একচুৱেলি কেংগেৰু শব্দটোৰ মিনিং লোকেল এবৰিজিনেল লেংগুৱেজত হয়, ডেট আই ডোণ্ট আণ্ডাৰষ্টেণ্ড হোৱাট ইউ আৰ ছেইং। মই বুজিয়ে পোৱা নাই আপুনি কি কৈ আছে। এনেধৰণে যেতিয়া দুটা গ্ৰুপে তেওঁলোকৰ মাজত বাৰ্তালাপ কৰে বা দুজন ইণ্ডিভিজুৱেলে যেতিয়া আইডিয়াছ এক্সচেঞ্জ কৰে, যদিহে ইজনৰ মেছেজটো সিজনলৈ গৈ নাপায় বিকজ অফ লেংগুৱেজ বেৰিয়াৰ অৰ মিছকমিউনিকেশ্যন, সেইটোকে কোৱা হয় চিমেণ্টিক বেৰিয়াৰ। এতিয়া ইউৰোপিয়ানসকলে নিজকে সদায় ছুপিৰিয়ৰ বুলি ভাবিছিলে, তাৰ মাজতে বিকজ অফ দিছ লেংগুৱেজ ফেক্ট কি হ'ল, লোকেল ইণ্ডিজিনাছ পিপল আৰু ইউৰোপিয়ানসকলৰ মাজত এখন বেৰিয়াৰৰ সৃষ্টি হৈ গ'ল বিকজ অফ মিছকমিউনিকেশ্যন। আৰু বাকী কলনীবিলাকৰ দৰে ইন দ্য চিমিলাৰ ফেশ্বন ইউৰোপিয়ানসকলে ইণ্ডিজিনাছ মানুহবিলাকক কি বুলি ভাবিলে, এইবিলাকতো গৰু হয়, গাধা হয়, these are foolish people, so we need to teach them, we need to govern them. তাৰ কাৰণে কি হ'ল, the Europeans somehow developed a perception of superiority, আৰু সেইটো আমি সকলোবিলাক ব্ৰিটিছ কলনীৰ পৰাই দেখিবলৈ পাইছোঁ। তেওঁলোকৰ অপজিটত কোন আছিলে, এটা নাইভ ইনোচেণ্ট ইণ্ডিজিনাছ ট্ৰাইবেল গ্ৰুপ। আৰু লাহে লাহে যেতিয়া ইউৰোপিয়ানসকলৰ এই অষ্ট্ৰেলিয়ান মহাদেশত যেতিয়া ডমিনেন্স বাঢ়ি গ'ল, ডেফিনেটলি লিড টু এ ৰিজাল্টিং কনফ্লিক্ট। আৰু এই কনফ্লিক্টৰ পৰা আমি দেখিবলৈ পাওঁ যে উইদিন এ ভেৰি শ্বৰ্ট স্পেন অফ টাইম, বহুত কম সময়ৰ ভিতৰতে, বিকজ অফ দ্য অপাৰেশ্যনছ দেট হেজ বিন কমিটেড বাই দি ইউৰোপিয়ান গ্ৰুপ, দি লোকেল ইণ্ডিজিনাছ পিপল দি নিয়াৰলি গট ৱাইপড আউট, এণ্ড দিছ ইজ দি এভিডেঞ্চ। আমি এইমাত্ৰ যিটো ষ্টৰি দেখি আহিলোঁ, সেইটো যদি বৰ্তমান সময়ত যিকোনো এজন ইউৰোপিয়ান হিষ্টৰিয়ান বা ইতিহাসবিদ বা ইউৰোপিয়ান লিটাৰেচাৰ যিবিলাক এক্সপাৰ্ট হয়, তেওঁলোকক যদি আমি সোধোঁ হোৱাট ইজ দ্য ট্ৰুথ বিহাইণ্ড ইট, মেজৰিটি অফ দেম উইল চে দেট দিজ আৰ লেজেণ্ডছ, দিজ আৰ ষ্টৰিজ, দিজ আৰ প্ৰপাগাণ্ডা, নাথিং বাট প্ৰপাগাণ্ডা। চ' ইউৰোপিয়ানছ আৰ ভেৰি গুড এট হোৱাইট ৱাশ্বিং দেয়াৰ অ'ন ক্ৰাইম হিষ্ট্ৰী। এতিয়া হোৱাইট ৱাশ্বিং তেওঁলোকে কেনেকৈ কৰিবলৈ পাৰিছে, বিকজ majority of the history of the world that has been written by Europeans. ইউৰোপিয়ানসকলে লিখিছে because majority of the portions of the world were their colonies. তেওঁলোকে ইউৰোচেন্ট্ৰিক পাৰ্সপেক্টিভ লৈ লিখিছে, তেওঁলোকে ইণ্ডিজিনাছ কালচাৰবিলাকক ডিষ্টৰ্ট কৰিছে, হিষ্ট্ৰী ডিষ্টৰ্ট কৰিছে, আৰু মেজৰলি তেওঁলোকে ষ্টিৰিঅ'টাইপ ক্ৰিয়েট কৰিছে। যেনেকৈ ব্ৰিটিছসকলে ইণ্ডিয়ানসকলৰ বিৰুদ্ধে ষ্টিৰিঅ'টাইপ ক্ৰিয়েট কৰিছিলে, that these are unhygienic people, these are very dirty people, these are second class citizens, right? এনেধৰণৰ ষ্টিৰিঅ'টাইপৰ পৰা তেওঁলোকৰ যিটো ছুপিৰিয়ৰিটি কমপ্লেক্স, যিটো ছুপিৰিয়ৰিটি থিংকিং, সেইটোৰ বিষয়ে আমি জানিব পাৰোঁ। ইয়াৰ এটা প্ৰাইম এক্সাম্পল হ'ল 1943 চনত যেতিয়া বেংগল ফেমিন হৈ আছিলে, তেতিয়া দ্বিতীয় বিশ্বযুদ্ধ চলি আছিলে, অলৰেডি আমাৰ ইয়াতে খাদ্য সামগ্ৰীৰ বহুত অভাৱ অনাটন হৈ আছিলে। সেইখিনি সময়ত গ্ৰেট ব্ৰিটেইনৰ চৰকাৰে
তেতিয়া ক'লে আমাৰ ভাৰতত থকা ব্ৰিটিছ অথৰিটিক যে খাদ্য সামগ্ৰীবিলাক আমি ব্ৰিটিছ চ'লজাৰবিলাকৰ কাৰণে ডাইভাৰ্ট কৰিব লাগে। তেতিয়া ইণ্ডিয়ান ব্ৰিটিছ গভৰ্ণমেণ্টে ক'লে যে নহয়, যদি আমি ইয়াতে অলৰেডি ফেমিন চলি আছে, ইয়াৰ পৰা যদি আমি খাদ্য সামগ্ৰীবিলাক আকৌ লৈ যাওঁ, ব্ৰিটেইনলৈ ডাইভাৰ্ট কৰি দিওঁ, ইয়াতে আৰু ভয়াৱহ চিটুৱেশ্যন হৈ যাব। সেইখিনি সময়ত ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী উইনষ্টন চাৰ্চিলে কি কৈছিলে জানানে? If there is famine going on in Bengal, in India, then why hasn't Gandhi died yet? So this is how they used to think. So this is their mentality. So এই কথাটো ব্ৰিটিছসকলৰ যিটো ইণ্টেনশ্যন, যিটো মটিভ হয়, সেইটো কিজানি আমাৰ ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টাৰ্ছবিলাক পায়নিয়াৰ আছিলে। ডক্টৰ বি আৰ আম্বেদকাৰেই নহওক কিয়, মহাত্মা গান্ধীয়ে নহওক কিয়, বা ৰাজা ৰামমোহন ৰয়ে নহওক কিয়, তেওঁ জানিছিলে যে ব্ৰিটিছবিলাকৰ যদি আমি ইণ্টেনশ্যন এপাৰ্ট ফ্ৰম দেয়াৰ মটিভ, আৰু সেইবিলাক যদি আমি ভালদৰে বুজি পাব লাগে আৰু তেওঁলোকৰ বিৰুদ্ধে যদি আমি ষ্ট্ৰেটেজিকেলি ফাইট কৰিব লাগে, then we will have to learn their language and we will have to get that education in their language. সেইকাৰণে তেওঁলোকে এডুকেশ্যনটোক বহুত আগৰে পৰা প্ৰাধান্য দি আছিলে। কিন্তু আজিৰ আমাৰ ভিডিঅ'টোত আমি একচুৱেলি মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰীৰ বিষয়ে নহয়, আমাৰ চিভিল ছাৰ্ভিচেছ এক্সামৰ এথিক্সৰ GS পেপাৰ 4খনৰ বিষয়েহে ডিছকাছ কৰিম। এতিয়া আই হোপ মেজৰিটি অফ তোমালোকৰ ভিতৰত মেজৰিটিয়ে GS পেপাৰ 4খনৰ চিলেবাছটো চাই এথিক্স পেপাৰখনৰ। তাৰ ফাৰ্ষ্ট টপিকটো হ'ল এথিক্স ইন হিউমেন ইণ্টাৰফেচ, হিউমেন ভেলিউজ, এটিটিউড, এপ্টিটিউড, কণ্ট্ৰিবিউশ্যন অফ মৰেল থিংকাৰ্ছ, ইম'চনেল ইণ্টেলিজেঞ্চ, তাৰপিছত পাব্লিক এণ্ড চিভিল ছাৰ্ভিচেছ এথিক্স, এইবিলাক তোমালোকে দেখিছাই। তাৰ লগতে ইণ্টাৰনেশ্যনেল এইডছ আছে, ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ আছে, কৰ্পৰেট গভৰ্নেন্স, তাৰপিছত প্ৰভিডেণ্ট গভৰ্নেন্সটো আছে, তাৰ লগতে কোড অফ এথিক্সো আছে। এতিয়া এই টপিকবিলাকৰ ভিতৰত আণ্ডাৰ এ টপিক কল্ড এটিটিউড দেৰ ইজ এ ভেৰি ইম্পৰ্টেণ্ট টপিক কল্ড ছ'চিয়েল ইনফ্লুৱেঞ্চ এণ্ড পাৰ্চুৱেশ্যন। এই টপিকটো আজি আমাৰ যিটো কনভাৰ্চেশ্যন হ'ব, সেইটোৰ যিটো ফ'কেল টপিক হ'ব, সেইটো হ'ব ছ'চিয়েল ইনফ্লুৱেঞ্চ। এতিয়া আহক আমি জানি লওঁ ছ'চিয়েল ইনফ্লুৱেঞ্চ বা পাৰ্চুৱেশ্যন একচুৱেলি হয় কি। চ' দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত যেতিয়া আমেৰিকাই they were planning to attack Japanese forces either via Navy or Air Force, তেতিয়া কি হ'ল আমি জানো যে দ্বিতীয় বিশ্বযুদ্ধখন বহুত লং ষ্ট্ৰেচ হৈ গ'ল। অভাৰ এ পিৰিয়ড অফ মেনি ইয়াৰ্ছ ইট গট ষ্ট্ৰেচড আপ, ৰাইট? সেইখিনি সময়ত কি হ'ল, US আৰ্ম ফ'ৰ্চৰ যিবিলাক চ'লজাৰ আছিলে তেওঁলোকে ডিম'টিভেটেড, ইমান দিন যুদ্ধ কৰি আছে ঘৰৰ পৰা দূৰত। চ' টু বলষ্টাৰ, তেওঁলোকক মটিভেট কৰিবলৈ, টু বলষ্টাৰ দ্য মৰেল অফ দ্য চ'লজাৰ্ছ, US আৰ্মিয়ে কি কৰিলে, কাৰ্ল হোভলেণ্ড নামৰ এজন ছ'চিয়েল চাইকলজিষ্টক ৰিক্ৰুট কৰিলে আৰু তেওঁ ষ্টাডি আৰম্ভ কৰিলে ইনটু দ্য টপিক অফ ইনকুৱাৰী। তোমালোকে দেখিছে চাগে যে ৱৰ্ল্ড ৱাৰৰ পিছত যে এনেকুৱা হিৰ'ইক ৱেলকাম হয়, ৱাৰ হিৰ'বিলাকৰ পাৰেড হয়। চ' দিছ ইজ ওৱান অফ দ'জ ফাৰ্ষ্ট মেকানিজমছ ইনকৰ্পৰেটেড টু ইনফ্লুৱেঞ্চ দ্য মৰাল অফ দ্য পাব্লিক এজ ৱেল এজ দি চ'লজাৰ্ছ। আৰু সেইখিনি সময়তে নহয়, তাৰপিছত লাহে লাহে ইনফ্লুৱেঞ্চিঙৰ যিটো টপিক হয় আমাৰ সমাজত বাঢ়িয়ে গৈ আছে। আৰু তাৰ ভিতৰত যিটো মেজৰলি হয়, আমি মডাৰ্ণ ছ'চাইটিটো ইনফ্লুৱেঞ্চটো দেখিবলৈ পাইছোঁ। আজিৰ সময়ত ডিফাৰেণ্ট ছ'চিয়েল মিডিয়া তোমালোকে ইউটিউবাৰ্ছ হওক বা ইনষ্টাগ্ৰাম ইনফ্লুৱেঞ্চাৰ্ছ হওক তোমালোকে দেখিবলৈ পাইছা। লিংকডিনতো আছে, ফেচবুকতো আছে, ইউটিউব, ইনষ্টাগ্ৰামতো আছে। তাৰ ভিতৰত গৌৰৱ তানেজা, ধ্ৰুৱ ৰাঠি, অংকিত, সৌৰভ যোশী টাইপ ডিফাৰেণ্ট ছ'চিয়েল ইনফ্লুৱেঞ্চাৰ্ছ আছে। কিন্তু আমি একচুৱেলি এই ছ'চিয়েল ইনফ্লুৱেঞ্চ টপিকটো কিয় বুজি পাব লাগে, যে ছ'চিয়েল ইনফ্লুৱেঞ্চ আৰু পাব্লিক পাৰ্চুৱেশ্যনটো আমি কিয় বুজি পাব লাগে, সেইটো আমাৰ টপিকটো বুজি পোৱা কিয় দৰকাৰ। গতিকে সেই টপিকটোলৈ যোৱাৰ আগতে আহক আমি এই ভিডিঅ'টো চাই লওঁ। जंगल जाते हैं, खेतों में जंगल में जाते हैं हम तो जंगल में डर लगता है घुसने में। ऊपर से गिर जा किधर ही को चली जाए, ये तो अलग रखी है ईंटों से। 3,000 रुपये मांगे थे, मैंने 3,000 रुपये दिए नहीं। उसने लैट्रिन बनाते रहो। लैट्रिन नहीं है, हम जंगल में जाते हैं, किसी से बहुत औरतें ही मिलती है, हमें वहाँ से उठना भागना पड़ता है। इधर गए तो इधर भी आदमी, उधर गए तो उधर भी आदमी, और चंदियाने में गए तो उधर भी आदमी। लैट्रिन करने को कहीं जगह ना हुई, फिर आखिरकार डिब्बा लेकर बीते आ गए बखेर खार का पानी। जब आप गांव में एक भी शौचालय ना होने की वजह सुनेंगे तो यकीन मानिए अपना सिर पकड़ लेंगे। टॉयलेट ना बनवाने की वजह है एक अंधविश्वास। गांव वालों का प्रचंड विश्वास है कि घर में शौचालय बनवाया तो बुरा वक्त आ जाएगा, किस्मत फूट जाएगी, कोई अनहोनी आ जाएगी, परिवार का बेटा मर जाएगा। पूरा गांव इसी भय से भयभीत है। গতিকে এই কাহিনীটো আমি যিটো এইমাত্ৰ
চালোঁ যে নিউজ ৰিপৰ্টটো তাৰ পৰা আমি একচুৱেলি কি শিকিলোঁ যিটো আমাৰ স্বচ্ছ ভাৰত মিছন যিটো চৰকাৰৰ মেইন ষ্ট্ৰীম প্ৰগ্ৰাম হয় সেইটোৰ ফেইলিয়াৰৰ ক্ষেত্ৰত নট এ ফেইলিয়াৰ বাট ইন টাৰ্মছ অফ ইটছ লেকুনাছ ইয়াৰ প্ৰব্লেমকেইটা কি হ'ব পাৰে ইয়াৰে ক্ষেত্ৰত একচুৱেলি দুটা এছপেক্ট আছে ফাৰ্ষ্ট এছপেক্টটো হ'ল দি এডমিনিষ্ট্ৰেটিভ এছপেক্ট যিটো কৰাপশ্যনৰ কাৰণেই হওক বা ৰেড টেপিজিমৰ কাৰণেই হওক বা বিউৰ'ক্ৰেটিক ইনএফিচিয়েঞ্চিৰ কাৰণেই হওক বা লেক অফ একাউণ্টেবিলিটিৰ কাৰণেই হওক বা ৰিচোৰ্চ এলোকেশ্যনৰ প্ৰব্লেমৰ কাৰণেই হওক চ' দেৰ ইজ এ প্ৰব্লেম অফ এডমিনিষ্ট্ৰেটিভ এছপেক্ট এইটো ফাৰ্ষ্ট এছপেক্ট এইটো আমি এতিয়া আজি ডিল নকৰোঁ হোৱাট উই আৰ মোৰ ইণ্টাৰেষ্টেড ইন টুডে যিটো আমাৰ বিশেষ ফ'কেল পইণ্ট হ'ব ডেট ইজ দি কালচাৰেল এছপেক্ট যিটোৰ মেইন পইণ্টছবিলাক হৈছে হয়তো সেইটো ছুপাৰষ্টিশ্যন হ'ব পাৰে সেইটো বেড লাক হ'ব পাৰে বা কাষ্ট ছিষ্টেম হ'ব পাৰে তেওঁলোকৰ মানুহবিলাকৰ মানে জনসাধাৰণৰ ৰিলিজিয়াছ কনজাৰ্ভেটিজিম হ'ব পাৰে অৰ্থডক্স থিংকিং হ'ব পাৰে ইয়াৰে ভিতৰত যিকোনো এটা কাৰণ হ'ব পাৰে ৰাইট চ' উই হেভ বিন এবল টু চি ডেট গতিকে এইখিনি যদি আমি সাৰমৰ্ম উলিয়াবলৈ চেষ্টা কৰোঁ তেতিয়াহ'লে আমি কি বুজি পাওঁ যে এডমিনিষ্ট্ৰেটিভ চেলেঞ্জেছ যিবিলাক আমি দেখিবলৈ পাইছোঁ হোৱাট ইট ৰিপ্ৰেজেণ্টছ দ্য গেপছ ইন গভৰ্নেন্স মানে গভৰ্নেন্সৰ ক্ষেত্ৰত আমাৰ কিছুমান লেকমিনা থাকি গৈছে কিন্তু তাৰ অপজিটত যদি আমি কালচাৰেল চেলেঞ্জেছবিলাক যিকোনো এখন গভৰ্ণমেণ্টৰ স্কিমৰ ৰেচপেক্টত যদি আলোচনা কৰিবলৈ চেষ্টা কৰোঁ হোৱাট ইট ৰিপ্ৰেজেণ্টছ more deeply rooted problems in societal behaviors and values সেইটো superstitionই হওক বা religious conservatism হওক বা language barrier হওক বা caste systemই নহওক কিয় যদি আমি হিন্দুস্তান টাইমছৰ এটা ৰিপৰ্ট পঢ়িবলৈ চেষ্টা কৰোঁ that there was a village in Bihar আমি যিটো জাষ্ট ৰিপৰ্টটো চাবলৈ সক্ষম হৈছোঁ যে যেতিয়া স্বচ্ছ ভাৰত অভিযান মানে লঞ্চ হৈছিলে that villagers believe that toilets bring bad luck and death সেইকাৰণে তেওঁলোকে কি কৈছে যে আমাক নালাগে দেই আমাক আপোনালোকে ফ্ৰীতে দিলেও নালাগে চ' দিছ ইজ হোৱাট দেয়াৰ এপ্ৰ'চ ৱাজ তাৰপিছত অন্য এটা ৰিপৰ্ট দ্য প্ৰিণ্টৰ ৰিপৰ্ট এটা আমি যদি চাবলৈ চেষ্টা কৰোঁ দ্য স্বচ্ছ ভাৰত ইজ বিং ফ'ৰ্চড আপন চাম ছত্তীশগড় ভিলেজেছ কেনেকৈ ফ'ৰ্চ কৰিছে যদিহে তোমালোকে মানে জনসাধাৰণে গাঁওবাসীয়ে যদি স্বচ্ছ ভাৰত অভিযানটো ভালকৈ ফ'ল' নকৰা তেতিয়াহ'লে তোমালোকক সুলভ মূল্য ৰাচনৰ দোকানৰ পৰা বস্তু দিয়া নহ'ব তাৰপিছত আমি বুজি পাব লাগিব ইমানবিলাক প্ৰব্লেম যে আমাৰ সমাজত হৈ আছে উইথ ৰেচপেক্ট টু এ পাৰ্টিকুলাৰ গভৰ্ণমেণ্ট প্ৰগ্ৰাম তাৰ কাৰণে ইজ দেয়াৰ ছামথিং মিছিং ইন কমিউনিকেশ্যন মানে আমি জনসাধাৰণক ভালকৈ বুজাব পৰা নাই নেকি চ' দ্য প্ৰব্লেম ডেট উই নিড টু আণ্ডাৰষ্টেণ্ড যিটো প্ৰব্লেম আমি বুজি পাব লাগে সেইটো হ'ল ডাজ দ্য স্বচ্ছ ভাৰত মিছন এজ এ ষ্ট্ৰেটেজিক গভৰ্ণমেণ্ট প্ৰগ্ৰাম লেক্স কমিউনিকেশ্যন ষ্ট্ৰেটেজি নে আমি জনসাধাৰণক ইয়াৰে ভাল দিশবোৰ ভালকৈ বুজাব পৰা নাই ৰাইট চ' ডেট ইজ what we need to understand. এতিয়া প্ৰব্লেমটো হ'ল যে এইটো অকল স্বচ্ছ ভাৰত অভিযানৰ লগতেই নহয় we have seen historically ইতিহাসত আমি দেখিবলৈ পাইছোঁ there were different kind of good governmental program যিবিলাক অলৰেডি ফেইলিয়াৰ হৈ গৈছে বা তাত আমি কিছুমান চেলেঞ্জেছ ফেচ কৰিবলগীয়া হৈছে the first one যিটো আমি মেনশ্যন কৰিব লাগে that was with respect to family planning and forced sterilization 1970ৰ দশকত যেতিয়া ফ'ৰ্চফুলি মাছ ইন এ লেভেল অফ মাছ মানে জনসাধাৰণ যেতিয়া ফ'ৰ্চ ষ্টেৰিলাইজেশ্যন কৰা হৈছিলে জনসাধাৰণে এই ষ্টেপটোক মানে তেওঁলোকে দে পাৰচিভড ইট এজ এন অথৰিটেৰিয়ান টেকটিক আৰু তাৰ কাৰণে কি হ'ল জনসাধাৰণৰ তৰফৰ পৰা চৰকাৰে সেই সময়ৰ চৰকাৰে হিউজ বেকলেছ হৈবলগীয়া হ'ল তাৰ লগতে যদি আমি ট্ৰাইবেল এৰিয়াবিলাকৰ প্ৰব্লেমটোৰ বিষয়ে অকণমান ডিছকাছ কৰোঁ উই হেভ চিন ডেট ইমান স্বাধীনতাৰ ইমান বছৰৰ পিছতো যেতিয়া এই এৰিয়াৰ ট্ৰাইবেল লোক হওক বা তাৰ দুখীয়া সমাজখনেই নহওক কিয় তেওঁলোকক ইমান নেগলেক্ট কৰা হৈছে দেট দে হেভ টাৰ্ণ দেয়াৰ হেণ্ডছ টু এক্সট্ৰিমিজিম ৰাইট চ' মে বি আমি এজ এ পাৰ্ট অফ এডমিনিষ্ট্ৰেশ্যন এজ এ পাৰ্ট অফ গভৰ্ণমেণ্ট তেওঁলোকক বুজিবলৈ সক্ষম হোৱা নাই তাৰ লগতে অন্য এটা প্ৰব্লেম আমি দেখিবলৈ পাইছোঁ যে স্লাম ৰিডেভেলপমেণ্ট প্ৰজেক্টছ আমাৰ মুম্বাই বা দিল্লীৰ দৰে যিবিলাক আল্ট্ৰা হাইপাৰ মেট্ৰ' চিটিজ হয় সেইবিলাকত তোমালোকে ধাৰাবীৰ দৰে এৰিয়াত বহুত ডাঙৰ ডাঙৰ স্লাম এৰিয়া দেখিবলৈ পাবা যেতিয়া চৰকাৰে তেওঁলোকক কয় যে আমি হাউচিং স্কিমৰ আণ্ডাৰত আপোনালোকক পকী ঘৰ দিম হোৱাট দে ফিল ইজ ডেট আমাৰ লেণ্ডখিনি চৰকাৰে একুৱায়াৰ কৰিব খুজিছে আৰু একুৱায়াৰ কৰি পিনে ডাঙৰ ডাঙৰ ক্ৰোনি কেপিটেলিষ্টক দি দিব খুজিছে চ' দ্য প্ৰব্লেম ডেট উই আৰ চিং আমি যিটো প্ৰব্লেম দেখিবলৈ পাইছোঁ ডেট দেৰ ইজ এ লেক অফ পাব্লিক ট্ৰাষ্ট ইন গভৰ্ণমেণ্ট কিন্তু আমি লগতে এইটোও বুজি পাব লাগিব যে অলদো আমি বুজি পাইছোঁ যে জনসাধাৰণে চৰকাৰৰ প্ৰতিটো ষ্টেপৰ ওপৰত বিশ্বাস কৰিবলৈ সক্ষম হোৱা নাই কিন্তু তাৰ পৰা আমি শিকিব পাৰিছোঁনে এনেকুৱা নহয় যে চৰকাৰে এই প্ৰব্লেমবিলাকৰ বিষয়ে নাজানে এইটো প্ৰতিফলিত হৈছে আমাৰ
UPSC মেইনছৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনবিলাকৰ ভিতৰত 2016 চনত UPSC বোৰ্ডে দে আস্কড ওৱান কুৱেশ্যন কি সুধিছিলে যে 2016 কুৱেশ্যনটো যদি আমি চাওঁ যে ছ'চিয়েল ইনফ্লুৱেঞ্চ আৰু পাৰ্চুৱেশ্যন কেনেকৈ ইউজ কৰিব পাৰি যদিহে আমি স্বচ্ছ ভাৰত অভিযানটোক এটা সফল মিছন ৰূপে প্ৰতিফলিত কৰিব খোজোঁ চ' দে আণ্ডাৰষ্টুড যে কমিউনিকেশ্যনৰ কিবা এটা প্ৰব্লেম আছে আৰু আমি জনসাধাৰণক পাৰ্চুৱেট সন্মত কৰাব পৰা নাই 2022তো এনেকুৱা এটা কুৱেশ্যন সুধিছিলে যেতিয়া ক'ভিডৰ সময়ত আমি যেতিয়া ডিজিটেল লাৰ্ণিং প্ৰমোট কৰিছিলোঁ তেতিয়া গাঁওবাসীয়ে সেই ডিজিটেল বৰ্ডবিলাক বা ডিজিটেল এডুকেশ্যনটো ল'বলৈ বাধা পাইছিলে মানে দে ডিড নট একচেপ্ট ইট কাৰণ স্বাধীনতাৰ 70 বছৰ পিছত যদি এখন গাঁৱত এতিয়ালৈকে ইলেক্ট্ৰিচিটিয়ে গৈ পোৱা নাই হোৱাট উই নিড টু আণ্ডাৰষ্টেণ্ড তেওঁলোকক আমি ডিজিটেল বৰ্ড কি হয় কেনেকৈ বুজাম 2022ত অন্য এটা কুৱেশ্যনো আছিলে তাৰ ভিতৰত কুৱেশ্যনটো আছিলে উইথ ৰেচপেক্ট টু হুইচেল ব্লৱাৰ কোনোবা এটা অৰ্গেনাইজেশ্যন বা কোনোবা এটা ইনষ্টিটিউটৰ ভিতৰত যদি এজন অনেষ্ট মানুহ থাকে যোনে সেই ইনষ্টিটিউটটোৰ বা অৰ্গেনাইজেশ্যনটোৰ ভিতৰত হৈ থকা ক্ৰাইম বা কৰাপশ্যনৰ বিৰুদ্ধে মাত মাতিব খোজে তেওঁলোকক এজ এ পাৰ্ট অফ গভৰ্ণমেণ্ট এজ এ পাৰ্ট অফ এডমিনিষ্ট্ৰেশ্যন আমি কনফিডেঞ্চ দিবলৈ সক্ষম হৈছোঁ যে তুমি সত্যৰ লগত থিয় হোৱা আমি তোমাৰ ছাপৰ্টত আছোঁ এজ এ পাৰ্ট অফ গভৰ্ণমেণ্ট উই উইল বেক ইউ হেভ উই ডান ডেট চ' ডেট ইজ ওৱান থিং অফ কনচাৰ্ণ আৰু তাৰ লগতে 2021ত ডাইৰেক্ট থিয়ৰীৰ কুৱেশ্যন এটাও আহিছে যে এটিটিউড ইজ এন ইম্পৰ্টেণ্ট কম্পনেণ্ট অফ ডেভেলপমেণ্ট অফ হিউমেন বিং চ' ইউ নিড টু ডিছকাছ মোৰ অন ডেট ৰাইট চ' গতিকে চৰকাৰে বা আমাৰ UPSC বোৰ্ডে তোমালোকৰ মাজত তোমালোক এক্সপিৰিয়েঞ্চসকলৰ মাজত কি এটা ভাৱ জগাব খুজিছে যে ইউ নিড টু আণ্ডাৰষ্টেণ্ড ডেট এজ চিভিল ছাৰ্ভেণ্ট অলছ' ইউ কেন ইনফ্লুৱেঞ্চ পিপল ৰাইট তোমালোকৰ যিটো চিভিল ছাৰ্ভেণ্টৰ যিটো আমাৰ জনসাধাৰণৰ মাজত ইনফ্লুৱেঞ্চ হ'ব সেইটো সবাতোকৈ ইম্পৰ্টেণ্ট হ'ব যে তোমালোকে চিভিল ছাৰ্ভেণ্ট হিচাপে কেনেকৈ ইনফ্লুৱেঞ্চ কৰিবা জনসাধাৰণক থ্ৰু ইফেক্টিভ কমিউনিকেশ্যন উইথ দ্য পপুলেশ্যন তোমালোকে কি কাম কৰিব খুজিছা সেই কামখিনি কৰিলে জনসাধাৰণৰ ভাল কেনেকৈ হ'ব তোমালোকে সহজ সৰল ভাষাত ফাৰ্ষ্ট অফ অল তেওঁলোকক বুজাব লাগিব ছেকেণ্ড ষ্টেপ ৱাক দ্য টক কৈ থাকিলেই নহ'ব কৰি দেখুৱাব লাগিব লিডিং বাই এক্সাম্পল তাৰ লগতে আমি টপ ডাউন এপ্ৰ'চ নহয় যে বছে আদেশ দিব তাৰপিছত কামখিনি হ'ব সেনেকৈ নহয় যে আমি তেওঁলোকক লগত লৈ চলিব লাগিব উইল হেভ টু এম্পাৱাৰ দ্য কমিউনিটিজ ফৰ পাৰ্টিচিপেশ্যন ইন দ্য প্ৰচেছ ৰাইট এতিয়া যদি উদাহৰণস্বৰূপে আমি 2016ত UPSCয়ে সোধা স্বচ্ছ ভাৰত মিছনৰ ৰিলেটেড কুৱেশ্যনটো যদি ডিছকাছ কৰিবলৈ চেষ্টা কৰোঁ তেওঁলোকে সুধিছে যে হাউ উইল ইউ ইউজ দি ছ'চিয়েল ইনফ্লুৱেঞ্চ এণ্ড পাৰ্চুৱেশ্যন এজ চিভিল ছাৰ্ভেণ্ট যাতে আমি স্বচ্ছ ভাৰত মিছনটোক সফল কৰি তুলিব পাৰোঁ এই কুৱেশ্যনটোৰ যিটো এপ্ৰ'চ হ'ব সেই কুৱেশ্যনটোক আমি বিশেষভাৱে বুজি লোৱা দৰকাৰ ফাৰ্ষ্ট অফ অল এখন সমাজত বিভিন্ন ধৰণৰ গ্ৰুপ থাকে তাৰ ভিতৰত তিনিটা মষ্ট ইম্পৰ্টেণ্ট গ্ৰুপ হ'ল দি ফাৰ্ষ্ট ওৱান বিং দি ফেচিলিটেটাৰ্ছ ছেকেণ্ড টু হ'ল দ্য ৰেজিষ্টাৰ্ছ থাৰ্ড ওৱান ইজ দি ফেঞ্চিটাৰ্ছ এতিয়া ফেচিলিটেটাৰ্ছ কোনবিলাক হয় দ'জ পিপল আৰ গুড লিচনাৰ্ছ তেওঁলোকে কথাবিলাক শুনে দে আৰ ফ্লেক্সিবল দে আৰ অ'পেন টু নিউ আইডিয়াছ লজিকেল হয় আৰু ৰিজনেবল হয় তেওঁলোকৰ বিপৰীতে ৰেজিষ্টাৰ্ছ কোনবিলাক হয় দ্য পিপল হু হেভ ৰিজিড মেণ্টেলিটি হু হেভ অৰ্থডক্স থিংকিং আৰু তেওঁলোক কি হয় নতুন একো নুশুনে তেওঁলোকৰ মতে কি হয় যে পুৰণি দিনৰ পৰা যিটো চলি আহিছে ডেট ইজ what should remain. Third type of group of people কোনবিলাক হয় সমাজত they are indecisive people, the fence-sitters. তেওঁলোকৰ নিজৰ একো ডিচিশ্যন নাই they are inconclusive. They are like হা ঠিক হে হৈ যায়গা এনে ধৰণৰ মানুহ so at the end কি হয় they goes with the majority. এজন administrator বা civil servant হিচাপে what you need to identify is যে facilitator বিলাকক আমি প্ৰথমতে আইডেণ্টিফাই কৰিব লাগে যেতিয়া facilitators বিলাকক আমি আইডেণ্টিফাই কৰিম we need to have a proper conversation with them তেওঁলোকৰ লগত আমি কথা পাতিব লাগিব তেওঁলোকৰ কথাবিলাক আমি শুনিব লাগিব এতিয়া ধৰা এজন এডমিনিষ্ট্ৰেটৰ হিচাপে তুমি তেওঁলোকৰ লগত কথা পাতিব আৰম্ভ কৰিলা you will ask them যে স্বচ্ছ ভাৰত অভিযানৰ আণ্ডাৰত যে চৰকাৰে ইমানবিলাক কাম কৰিছে আপোনালোকে কি প্ৰব্লেম পাইছে এই অভিযানটোক ফ'ল' কৰাত হয়তো তেওঁলোকৰ কোনোবাই ক'ব একচুৱেলি কি হয় আমি এনেকুৱা নহয় যে আমি বেকৱাৰ্ড থিংকিং হয় উই ৱান্ট টু আমি বিচাৰোঁ যে আমি ছায়েন্সৰ ওপৰত বিশ্বাস কৰোঁ আমি বিচাৰোঁ যে আমি অ'পেন ডেফিকেশ্যন কৰিব নালাগে বাট ৰাডাৰ উই শুড ইউজ প্ৰপাৰ টয়লেটছ কিন্তু প্ৰব্লেম কি হ'ব যে আমাৰ গাঁওখনত অকল আমি ভাবিলেই নহ'ব যদিহে আমি সমাজৰ বিপৰীতে যাওঁ তেতিয়াহ'লে আমাৰ সামাজিক বহিষ্কাৰ হ'ব চ' দে কেন নট গো এগেইনষ্ট ছ'চাইটেল নৰ্ম ৰাইট ছেকেণ্ড প্ৰব্লেমটো কি তেওঁলোকৰ যে চৰকাৰে তেওঁলোকে কয় মানে তেওঁলোকে কৈছে যে চৰকাৰে আমাক টয়লেটটো বনাই দিছে ঠিকেই আছে কিন্তু মেজৰিটি অফ দ্য টয়লেটত পানীৰ কানেকশ্যনেই নাই গতিকে সেই টয়লেটবিলাক ইউজলেছ হৈ গ'ল তাৰপিছত তেওঁলোকৰ যদি প্ৰব্লেম শুনিবলৈ ইচ্ছা কৰোঁ তেতিয়াহ'লে তেওঁ কোনোবাই হয়তো ক'ব পাৰে
যে আমি ইমান বছৰ ধৰি ইমান বছৰ মোৰ 40 50 60 বছৰ হৈ গ'ল যে বাহিৰতে আমি অপেনলি ডেফিকেট কৰি আছোঁ এতিয়া ইমান বছৰৰ মূৰত এতিয়া মই যদি এটা বন্ধ ৰুমৰ ভিতৰত যদি if I have to do toilet তেতিয়াহ'লে my mind doesn't agree মোৰ মনটোৱে সন্মত নহয় তাৰ উপৰি কিছুমান ইমান দুখীয়া আৰু পিছপৰা গাঁও আছে সেইবিলাকত কি প্ৰব্লেম হৈছে যে তেওঁলোকৰ নিজৰ থাকিবলৈ ঘৰেই নাই তেওঁলোকৰ নিজৰ যিবিলাক সম্পত্তি ধৰা কাৰোবাৰ ঘৰত গৰু আছে ছাগলী আছে তেওঁলোকৰ সেইকেইটা ভালকৈ থ'বলৈও জেগা নাই গতিকে তেওঁলোকে কি টয়লেট ইউজ কৰিব চৰকাৰে বনাই দিয়া টয়লেটটোৰ ওপৰত তেওঁলোকে গোহালি বনাইছে বা ধান থ'বলৈ ভঁৰাল বনাইছে চ' these are some challenges যিবিলাক তুমি তেওঁলোকৰ লগত ফেচিলিটেটৰ্ছবিলাকৰ লগত কথা পাতি গম পাব পাৰিবা এতিয়া প্ৰব্লেমবিলাক গম পালা এতিয়া প্ৰব্লেমবিলাক গম পোৱাৰ পাছত নেক্সট ষ্টেপত আমি তাৰ সলিউশ্যনৰ কাৰণে আগবাঢ়িব লাগিব এতিয়া তেওঁলোকৰ সলিউশ্যন কৰিবলৈ we will have to have a three-pronged approach communicate, delegate and then mitigate First of all, তোমালোকে গাঁৱত দেখিবা যে এই ফিল্ম ষ্টাৰ্ছ ক্ৰিকেটাৰ্ছ এইবিলাকক মানুহে বহুত এডমায়াৰ কৰে তেতিয়া কি হয় যেনে ধৰা অমিতাভ বচ্চন অক্ষয় কুমাৰ ফাৰ্ষ্ট ইয়াৰে প্ৰাইম এক্সাম্পলটো হ'ল দো বোন জিন্দগী কে অমিতাভ বচ্চনে যেতিয়া এড কৰিছিলে পলিঅ' ভেকচিনৰ ইন ছাপৰ্ট অফ পলিঅ' ভেকচিন চ' দ্য মেজৰিটি অফ দ্য পিপল গট কনভিন্স বাই ডেট এড গতিকে আমি সেইটোকে আদৰ্শ হিচাপে লৈ উই হেভ টু মেক কেম্পেইনছ গভৰ্ণমেণ্ট এডছ with credible and charismatic personality যাৰ কথা হয়তো সমাজৰ নৰ্মেল জনসাধাৰণে শুনিব তাৰ লগতে অপেন ডেফিকেশ্যনৰ পৰা হ'ব পৰা মুকলি জেগাত শৌচ কৰিলে হ'ব পৰা হাৰ্মফুল এফেক্টবিলাকো আমি তেওঁলোকক বুজাই দিব লাগিব লাইক এয়াৰবৰ্ন অৰ ৱাটাৰবৰ্ন ডিজিজেছ তাৰ লগতে দ্য ইছ্যুজ অফ ডিগনিটি অফ উইমেন ইন আৱাৰ হোমছ মহিলাৰ সন্মানৰ কথা আছে সেইবিলাককো আমি তেওঁলোকক বুজাই ক'ব লাগিব ভালকৈ ইন চিম্পল লেংগুৱেজ তাৰপিছত মই যে ক'লো টপ ডাউন এপ্ৰ'চ ল'লে নহ'ব উই নিড টু হেভ কমিউনিটি এংগেজমেণ্ট এণ্ড একাউণ্টেবিলিটি অফ লোকেল লিডাৰ্ছবিলাকক আমি কনফিডেঞ্চত ল'ব লাগিব আৰু তেওঁলোকক ক'ব লাগিব আপুনি এই গাঁওখনৰ প্ৰধান আপুনি এই গাঁওখনৰ মুখীয়া আপুনি ক'লেহে শুনিব আপুনি আগবাঢ়ি আহক গতিকে তেওঁলোকক লোকেল লিডাৰ্ছবিলাকক আমি কনফিডেঞ্চত ল'ব লাগিব তাৰপিছত যদিহে সেই ফেচিলিটেটেড গ্ৰুপবিলাকৰ ভিতৰত কোনোবাই একচেপ্ট কৰিবলৈ আৰম্ভ কৰে we will have to ensure যে তোমালোকে ফটোৰ লগত থিয় হোৱা তোমালোকে ফলো কৰা চৰকাৰ হিচাপে আমিও চাই লওঁ আমি তোমাৰ ছাপৰ্টত আছোঁ চাওঁ নহয় কোনে বহিষ্কাৰ কৰে কোনে তোমাক পাব্লিক ৰিচোৰ্চ ইউজ কৰিবলৈ দিয়ে গতিকে এনেধৰণৰ ষ্টেপ লৈ আমি তেওঁলোকৰ মনত বিশ্বাসৰ উৎপত্তি কৰিব লাগিব যদিহে এনেধৰণৰ আমি কম্প্ৰেহেনচিভ ষ্টেপ এটা ল'ব পাৰোঁ ইমান সময়ৰ পৰা যে নৰ্মেল জনসাধাৰণৰ লগত এডমিনিষ্ট্ৰেশ্যন বা গভৰ্ণমেণ্টৰ যিটো semantic barrier, the lack of communication, the communication gap যেটা ক্ৰিয়েট হৈ আছিলে সেইটো আমি we will have to take that jump, we will have to cross that barrier. নহ'লে কি হ'ব যেতিয়া আমি ইউনিলেটাৰেল একপক্ষীয়ভাৱে আমাৰ স্কিমবিলাক ইমপ্লিমেণ্ট কৰিবলৈ চেষ্টা কৰিম ফাৰ্ষ্ট অফ অল most of those schemes will be failure আৰু যদি কোনোবাই একচেপ্ট কৰেও তেওঁলোকে মনৰ ভিতৰত কেতিয়াও সেইটো একচেপ্ট নকৰে কোনোবা এটা বস্তু যদি কোনোৱে মনৰ ভিতৰত একচেপ্ট নকৰে এদিন নহয় এদিন সেইটো তেওঁলোকে জনসাধাৰণ হিচাপে চৰকাৰৰ বিৰুদ্ধে বিদ্ৰোহ কৰিবই ৰাইট চ' এইখিনিতে আমাৰ এই টপিকটো আজি চিমেণ্টিক বেৰিয়াৰ ছ'চিয়েল পাৰ্চুৱেশ্যন আৰু ছ'চিয়েল ইনফ্লুৱেঞ্চৰ টপিকটো আমাৰ শেষ হ'ল মই সকলোকে ধন্যবাদ জনাইছোঁ আপোনালোকে যে ইমান এটেনশ্যনেৰে এই ভিডিঅ'টো শুনিলে আৰু এনেধৰণে যদি আপোনালোকে এথিক্সৰ APSC বা UPSC GS পেপাৰ 4খন ভালকৈ এনেধৰণৰ এক্সাম্পলেৰে বুজি পঢ়িবলৈ ইচ্ছা কৰে তেতিয়াহ'লে আপোনালোকে আমাৰ ইকুইপাথৰ কোৰ্চ এটা কম্প্ৰেহেনচিভ কোৰ্চ লঞ্চ হৈছে সেইটো আপোনালোকে চেক আউট কৰিব পাৰে আমাৰ ইকুইপাথ ৱেবছাইটত নহ'লে আমাক তলত দিয়া কণ্টেক্ট নম্বৰত কণ্টেক্ট কৰিব পাৰে অলৰেডি তাত বহুত ভাল অফাৰ চলি আছে আৰু ডিফাৰেণ্ট কোৰ্চেছ আছে চ' আপোনালোকে সেইকেইটা চেক কৰিব পাৰে আকৌ লগ পাম নেক্সট ভিডিঅ'ত অন্য এটা টপিক লৈ তেতিয়ালৈকে বাই বাই এভৰিৱান